নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ মাকাম উপন্যাসখনৰ প্ৰথম খণ্ডৰ পৰৱৰ্তী অংশ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে মাকাম প্ৰথম খণ্ড পাট চাৰি আজিৰ ইতিহাসে গতি সলোৱাৰ দিন সুদূৰ দক্ষিণ চীনৰ গাঁৱত জন্ম হোৱা হুহান নামৰ এটা ল'ৰাৰ ভৱিষ্যত নিৰ্ধাৰিত হোৱাৰ দিন নহয় মাত্ৰ হুহান নহয় ই আৰু অনেক অনেক নিৰূপায় মানুহৰ ভাগ্যলিপি নিৰ্দিষ্ট হোৱাৰ দিন যিসকলৰ মাজত আছে লাইলিন আনকি ময়ো দীঘল বেনী পৰম্পৰাগত চীনা পোছাক ভৰিত নৰাৰে সজা চেণ্ডেল পিন্ধা হুঁহান কান্ধত ভাৰ লৈ খোজকাঢ়ি গৈ আছে কুৱাংচ চহৰৰ পৰা কিছু দূৰৈ গাঁৱৰ মাজে মাজে থকা পথৰুৱা বাটেৰে গৰম পৰিছে ধামত তিতি গৈছে যৌৱনৰ দুৱাৰ দলিত ভৰি দিয়া কিশোৰ হুঁহানৰ আতিৰ শৰীৰ একেই অৱস্থা হুঁহানৰ পিছে পিছে গৈ থকা অন্য এজন দাগ হুঁয়নৰ দুয়োজনৰ কপালত একেধৰণৰ চাৰিচুকীয়া দুটা পোৰা দাগ দেখিলেই গম পাই তেওঁলোক দাগ পুৰা ডাগটো মালিকৰ অধিকাৰৰ চিন ডাকটোৱে আজিকালি কোনো যন্ত্ৰণা নিদিয়ে ক্ষতস্থান শুকাই যোৱা বহুদিন হৈ গ'ল কিমান দিন সুহানৰ নিজৰে মনত নাই সেই যে মাংস বেপাৰীজনে কিনি আনিছিল সুহানক তাৰ পিছত কিমান ৰাতি কিমান দিন পাৰ হৈ গ'ল মনত নাই তাৰ মনৰ পৰা মচ খাই গৈছে শৈশৱৰ সকলো সুখ স্মৃতি ৰৈ গৈছে মাত্ৰ সেই দুৰ্ভিক্ষৰ দিনকেইটা কোনো একান্ত মুহূৰ্তত তাৰ চকুৰ সন্মুখত কেতিয়াবা ভাহি উঠে বিক্ৰী হৈ যোৱা বায়েক দুজনী চকুৰ চাৱনি বাৰাণ্ডাত ৰৈ থকা মাকৰ মুখখন প্ৰখৰ ৰ'দত পাচিত উঠি গৈ থকা সেই দিনটো আজিও কেতিয়াবা মাজনিশা ঘামি জামি সাৰ পাই উঠে সুহান দেউতাক মাকৰ প্ৰতি তাৰ কোনো মমতা নাই শ্ৰদ্ধা দূৰৈৰ কথা নিজে বাচি থাকিবলৈ সন্তানক বেচি দিয়া পিতৃ মাতৃৰ বাবে কোনোবা সন্তানে জানো বুকুৰ মাজত ৰাখিব পাৰে শ্ৰদ্ধা আৰু ভাল পোৱাৰ বাবে কোনো আছুতীয়া ঠাই হুঁহানৰ বুকুতো নাই তেওঁলোকৰ কাৰণে কোনো ঠাই তেওঁলোকক বিচাৰি যোৱা কথাও কেতিয়াও মনলৈ নাহে হুঁহানৰ বিচাৰো যাব ক'লৈ একোৱেইটো মনত নাই হুঁহানৰ দেউতাকৰ নাম কি আছিল কোন গাঁৱত তেওঁলোকৰ ঘৰ আছিল একোৱে আজি মনত নাই মনৰ মাজত মাত্ৰ ক্ষীণ সুতিৰ দৰে বৈ থাকে ভায়েক ককায়েক আৰু বায়েকহঁতলৈ সামান্য নিৰ্মল মমতা এই মমতা হয়তো নিজৰ প্ৰতি থকা মমতাৰে ৰূপান্তৰ মাত্ৰ কোনে জানে হুহান অভ্যস্ত হৈ পৰিছে দাসৰ জীৱনত কিছুদিন আগলৈকে মালিকৰ পিছে পিছে আন দাসবোৰৰ লগত কান্ধত ভাৰ লৈ ঘূৰি ফুৰিছিল হুহান আজিকালি মালিক নাহে মালিকৰ আৰ্থিক অৱস্থাৰ উন্নতি হৈছে থাৰ্টিন ফেক্টৰী এলেকাত থকা মধ্যস্থতাকাৰী চীনা ব্যৱসায়ী গোষ্ঠীৰ কহঙৰ লগত খুব ভাল সম্পৰ্ক মালিকৰ এই কহঙৰ সদস্যসকলে চীনত চলা বৈদেশিক বাণিজ্যৰ সৰ্বময় কটা তেওঁলোকেই চীনৰ সম্ৰান্তৰ হৈ সকলো ব্যৱসায়িক লেনদেন কৰে এতিয়া মাংস ব্যৱসায় মালিকৰ একমাত্ৰ ব্যৱসায় হৈ থকা নাই কুৱংচোৰ ভিতৰত তেওঁৰ দুখনকৈ চাহ ঘৰ আছে আৰু অন্য কিবাকিবি ব্যৱসায়ো আছে মালিকৰ কিছু বছৰৰ পৰা বাকী সকলোবোৰ ব্যৱসায় গৌন হৈ পৰিছে প্ৰধান হৈ পৰিছে কানীৰ চোৰাং ব্যৱসায় কানীৰ সৰবৰাহত কঠোৰ নিষেধাজ্ঞা জাৰি কৰিছে চীন চৰকাৰে সেয়ে কানীৰ ব্যৱসায় চলে চোৰাং পথেৰে কানীৰ চীনা চোৰাং কাৰবাৰীবোৰে ঘোঁচখোৰ বিষয়া আৰু সং ব্যৱসায়ীসকলৰ কিছুমানৰ গোপন সহযোগত কানীৰ ব্যৱসায় চলাই আহিছে চীনৰ সম্ভ্ৰান্তে বহুদিনৰ পৰা চেষ্টা কৰি আহিছে ব্ৰিটিছে পৰোক্ষভাৱে চলাই অহা কানীৰ ব্যৱসায় বন্ধ কৰিবলৈ যিমানেই নিষেধাজ্ঞা বাঢ়িছে সিমানেই বাঢ়িছে কানীৰ দাম সিমানেই বাঢ়িছে চোৰাং ব্যৱসায় কিছুদিন আগলৈকে কানীৰ চোৰাং কাৰবাৰ চলাবলৈ বিষয়াবোৰক ঘোঁচ দিয়াটো ইমান সহজ হৈ পৰিছিল যে কানি কঢ়িয়াই অনা স্থানীয় নাওবোৰ কেণ্ট্ৰনৰ বন্দৰলৈ প্ৰায় মুকলিকৈ যাব পৰা হৈছিল টানি নমাওঁতে কোনেও চকুৱেই নিদিছিল কিন্তু এতিয়া পৰিস্থিতি সলনি হৈছে বহুত চীনা চোৰাং কাৰবাৰীক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিহিছে কেণ্টনৰ গৱৰ্ণৰে তেওঁ কেণ্টনলৈ অহা সকলো জাহাজত তালাচী চলোৱাৰ নিৰ্দেশ দিছে যদি কোনোবা জাহাজত কানি পায় তেনেহ'লে মাত্ৰ কানিখিনিয়েই নহয় আন সকলো বস্তু বাজেয়াপ্ত কৰা হ'ব আৰু জাহাজখনকো ব্যৱসায় কৰাত নিষিদ্ধ কৰা হ'ব ফলত চোৰাং কাৰ্বাৰীবোৰে মোহনাৰ মুখত থকা লিনটেন দ্বীপ লৈ আহে এইটো এটা ব্ৰিটিছ ঘাটি সাগৰত চলিব নোৱাৰা হৈ পৰা কিছুমান জাহাজ এই দ্বীপৰ কাষত ৰখাই থোৱা থাকে কানি কঢ়িয়াই অনা ডাঙৰ জাহাজবোৰে এইবোৰ জাহাজত কানিৰ লদাবোৰ নমাই দিয়ে আৰু ভাৰতলৈ আকৌ কানি আনিবলৈ উভতি যায় ইয়াৰ পৰাই স্থানীয় চোৰাং ব্যৱসায়ীৰ মানুহে কুৱংচৌ আৰু অন্যান্য ঠাইলৈ কানিবোৰ গোপনে নাইৰে কঢ়িয়াই লৈ যায় ধৰা পৰিলেই মৃত্যু আজিকালি মৃত্যুৰ সৈতে খেলে সুহানহাতে লিণ্টিনৰ পৰা মালিকৰ গোপন গুদামলৈ কানি কঢ়িয়াই আনে এইটোৱে আজিকালি মূল কাম হৈ পৰিছে সুহানহঁতৰ কানিৰ লদাবোৰ মালিকৰ পৰা লৈ যায় খুচুৰা চোৰাং ব্যৱসায়বোৰে সুহানহঁতৰ মালিক নিজেও কানিত আসক্ত হৈ পৰিছে লেমৰ জুইত উতলাই লোৱা কানিৰ ধোঁৱা দীঘল পাইপেৰে সুপি সুপি সপোনৰ জগতত বুৰ গৈ থকা মানুহজনে আজিকালি বৰকৈ ঘূৰি নুফুৰে সকলো কাম পুৰণি দাস হুহানহঁতৰ হাতত দি নিজেই কানীৰ নিচাত মগ্ন হৈ থাকে কানীৰ চোৰাং কাৰবাৰত জড়িত হোৱাৰ পিছত সুহানহঁতে বহুত কথা জনা হৈছে বন্দৰৰ বজাৰলৈ গৈ থাকোঁতে থাকোঁতেও বহুত কথা শিকি পেলাইছে সুহানে কুৰাংচোৰ বন্দৰৰ বিচিত্ৰ জীৱনে বাৰে বাৰে অবাক কৰি তোলে সুহানক বিভিন্ন দেশৰ বিচিত্ৰ পতাকে সজ্জিত অগণন পালতৰা জাহাজ ইস্কুনাই ক্লিপাৰ আৰু চাইনিজ জাংকেৰে ভৰা বন্দৰৰ বিশালতা আৰু প্ৰাণ চঞ্চলতে হুহানক ৰোমাঞ্চিত কৰি তোলে সেই জাহাজবোৰ অহা দেশবোৰৰ কথা সি কল্পনা কৰিবৰ চেষ্টা কৰে বন্দৰত চলা ইংৰাজী মিহলি অদ্ভুত ভাষাটো হুহানে ক'ব পৰা হৈছেগৈ হু ইয়েনে এতিয়াও পৰা নাই শিকিবলৈ তাৰ আগ্ৰহো নাই মন মাৰি থাকে ল'ৰাটোৱে অলপ ডাঙৰ হোৱাৰ পিছত দাসত্ব কৰিবলৈ অহা ল'ৰা হয়তো সেইকাৰণে এতিয়াও কান্ধত ভাৰ লৈ গৈ থকা সুহানৰ পিছে পিছে মন মাৰি গৈ আছে হু এন মাজে মাজে মালিকে হুঁহানহঁতক গাঁৱে গাঁৱে কুকুৰা সংগ্ৰহ কৰিবলৈ পঠায় লগত কোনো পৰিচালক নাথাকে দাস হ'লেও সুহানহঁত যে পলাই নাযায় সেই কথা মালিকে জানে বিশাল চীন দেশ অতি কঠিন ঠাই পলাই গ'লেই যে ভাল জীৱন পাব তাৰ কোনো নিশ্চয়তা ইয়াত নাই হয়তো অন্য কোনো দাস ব্যৱসায়ীৰ হাতত পৰিবগৈ সুহান হত কাম কৰি খাবলৈ এই মানুহেৰে ঠাই খাই থকা বিশাল দেশত কাম ক'ত দাসৰ জীৱনক ভাগ্য বুলি মানি লৈছে সুহানে দাস বুলি তাৰ মনত বিশেষ একো অনুভূতি নাই নাই কোনো বিশেষ খুব বা হতাশা মুক্তিৰ সপোনে তাক তেনেকৈ আমনি নকৰে বাস্তৱক বুজি পাব পৰা পৰিপক্কতা তাক অভিজ্ঞতাই দিছে যুদ্ধ জৰ্জৰিত বানপানী খৰাং দুৰ্ভিক্ষ জৰ্জৰিত দেশ এখনত সি যে নিৰাপদে থাকি দুবেলা ধুমুটি খাই থাকিব পাৰিছে সেয়াই সি ডাঙৰ কথা বুলি ভাবে পলাই গৈ কি কৰিব হুহানে কি বিদ্যা আছে হুহানৰ নিজাকৈ জীয়াই থাকিবলৈ কুকুৰাৰ প্ৰতিপালন বা কুকুৰাৰ নিধন গাহৰিৰ প্ৰতিপালন আৰু গাহৰি নিধনৰ বাহিৰে অৱশ্যে কাঠৰ কামো কিছু শিকিছে হুঁহানে কাম শিকিবলৈ তাৰ আগ্ৰহ আছে যি কামেই নহওক মন দি কৰে মালিকৰ ঘৰৰ কাঠৰ আসবাব সজা মানুহৰ লগত সহায়কাৰী হিচাপে কাম কৰোঁতে কিছু কাম শিকিছিল কিন্তু সেইখিনি বিদ্যাৰে এজন দাসে নিজাকৈ জীয়াই থকাটো সম্ভৱ বুলি সুহানে নাভাবে গাঁৱৰ বজাৰত সোমাই যাওঁ ব'ল পিছে পিছে আহি থকা হুঁয়েনলৈ ঘূৰি চাই সুঁহানে ক'লে হুঁয়েনে একো নামাতিলে সন্মুখৰ কেঁকুৰিটো ঘূৰি দুয়োটা বজাৰলৈ সোমাই গ'ল বজাৰ তেতিয়া গম গমাই আছিল এফালে সাধু কোৱা মানুহ এজনক ঘেৰি এজাহ সাধু শুনা মানুহে অভাগ হৈ সাধু শুনাত মগ্ন হৈ আছে সাধু শুনাৰ বিনিময়ত পইচা দিব লাগিব সুহানহত তাত নৰল এখন টেট থমকি ৰৈ আগবাঢ়ি গ'ল বজাৰৰ মাজত বহি থকা ভাগ্য গণনা কৰা মানুহবোৰৰ ওচৰতো ভিৰ লাগি আছিল সেই ঠাই পাৰ হৈ অলপ দূৰ গৈ কুকুৰা বেচিবলৈ অহা মানুহৰ ওচৰত ৰ'লগৈ সুহানহত বাচি বাচি কুকুৰা কিনিবলৈ আৰম্ভ কৰিলে সুহানহঁতৰ পৰা অলপ দূৰৈত তেতিয়া আলোড়নৰ সৃষ্টি হৈছিল চিল্কৰ কাপোৰ পিন্ধা ধনী মানুহ এজনে দাম দৰ নকৰাকৈ জধে মধে দামী বস্তু যি পায় তাকেই কিনি আছিল তেওঁৰ লগত আছিল উজ্জ্বল কাপোৰ পিন্ধা স্বাস্থ্যৱান দুজন দাস মানুহজনলৈ ওচৰে পাঁজৰে থকা মানুহবোৰে কৌতুহলী দৃষ্টিৰে চাবলৈ আৰম্ভ কৰিছিল আপুনি ক'ৰ পৰা আহিছে এজনে কুণ্ঠিতভাৱে সুধিলে মানুহজন যেন সেই প্ৰশ্নটোৰ কাৰণেই ৰৈ আছিল আৰে মইতো ইয়াৰেই ইয়াৰ পৰা চাৰি পাঁচখন গাঁও এৰিয়েই মোৰ গাঁও মই অৱশ্যে আজিকালি গাঁৱত নাথাকোঁ বহু দূৰৈত থাকোঁ ক'ত থাকেনো আপুনি মই বহু দূৰৈত থাকোঁ প্ৰিন্স অৱ ৱেলছ আইলেণ্ডত ক'তনো সেইখন ঠাই আমাৰ গাঁৱৰ পৰা কিমান দূৰ গাঁৱৰ পৰা নহয় এই দেশৰ পৰা কিমান দূৰ সোধক প্ৰিন্স অৱ ৱেলছ আইলেণ্ড চীন দেশৰ বাহিৰত সাগৰ পাৰ হৈ যাব লাগে মই তাতে জৰ্জ টাউনত থাকোঁ আগতে মই তাৰ টিনৰ খনি কাম কৰিছিলোঁ আজিকালি নিজাকৈ টিনৰ ব্যৱসায় কৰোঁ মোৰ নিজৰ জাহাজো আছে নিজৰ জাহাজ মানুহবোৰৰ মুখবোৰ বিস্ময়ত মেল খাই গ'ল ইতিমধ্যে আৰু কিছু মানুহ ওচৰ চাপি আহিছিল মানুহজনৰ কথা শুনিবলৈ সকলোৱে ঠেলা হেঁচা আৰম্ভ কৰিছিল কুকুৰা কিনি থকা সুহানহতে আনবোৰ চোৱা দেখি সেইফালে চালে স্বাভাৱিক গোলাহলৰ ঠাইত নীৰৱতাই গ্ৰাস কৰিছে সেই ঠাইখিনি মাত্ৰ এজন মানুহ উচ্চ কণ্ঠত কান্ধত পৰিছে সুহানহঁতৰ কুকুৰা কিনা হৈছিল গধুৰ ভাৰ দুখন কান্ধত লৈ দুয়োটা আগবাঢ়ি গৈ মানুহবোৰৰ পিছত থিয় হ'ল হুহানে ভাৰখন নমাই মানুহৰ মূৰৰ ওপৰ দি বেঙা মেলি কি হৈছে চাবলৈ ধৰিলে পিছত থিয় হৈ থকা হুয়নৰ কোনো কৌতুহল নাই মালিকৰ আদেশৰ অপেক্ষাত ৰৈ থকা সি এটা প্ৰতিবাদহীন দাস হুহান এতিয়া তাৰ মালিকৰ দৰে এজাক কৌতুহলী মানুহৰ সন্মুখত বক্তৃতা দিয়াৰ সুৰত উচ্চ স্তৰত কথা কৈ আছে মানুহজনে তেওঁৰ চাৰিওফালে থকা মানুহবোৰে অবাক হৈ মুখ মেলি চাই আছে মাজে মাজে মূৰ ডুবিয়াইছে বক্তৃতা দি থকা মানুহজন যেন আকাশৰ পৰা সৰি পৰা তৰা এটা তৰাৰ দৰে জিল মিলাইছে মানুহজন পাট কাপোৰক পোছাক পিন্ধা মানুহজনৰ ডিঙিত সোণৰ আৰু মুকুতাৰ মালা হাতত ৰূপৰ মুদ্ৰা ভৰাই থোৱা এটা সোণোৱালী জালেৰে গঠা মোনা তেওঁৰ স্বাস্থ্যৰ জলমল অৱয়ৱত ফুটি উঠিছে সুখত থকা মানুহৰ সকলো উজ্জ্বলতা সেইখন দেশত কি নাই বাটে ঘাটে তাত সোণ পৰি থাকে বুলি ক'ব পাৰি অলপমান পৰিশ্ৰম কৰিলেই তাত ৰজাৰ দৰে থাকিব পাৰি এইখন দেশত কি আছে দিনৰ পিছত দিন হাড় ভগা পৰিশ্ৰম কৰিও আমি জানো পেট ভৰাই খাবলৈ পাওঁ সুখত থাকিবলৈ পাওঁ নাপাওঁ এই যদি বানপানী এই খৰাং ধান পকো পকু হৈছে আহিল ফৰিঙৰ জাক নাখাই মৰা তাৰ পিছত আমি সকলোৱে জানো দুৰ্ভিক্ষ কাক কয় যুদ্ধ বিগ্ৰহ কটা মৰাটো আছেই মাতটো হঠাতে সৰু কৰি পেলালে মানুহজনে পিছ মুহূৰ্ততে আকৌ ওচৰ চৰে আৰম্ভ কৰিলে এই দেশত কষ্ট আছে বহুত কষ্ট নিজৰ দেশ বুলি ভাল পায় আমি ইয়াতে থাকোঁ দুখ হ'লেও সহি থাকোঁ কিন্তু আমাৰ হাতত যদি এখন সকলো ফালৰ পৰা সুন্দৰ দেশলৈ যোৱাৰ সুযোগ থাকিলহেঁতেন কি কৰিলোহেঁতেন আমি ভাবি চাওক ভাবি চাওক আপোনালোকে মানুহজন ৰৈ গ'ল মানুহৰ ডাঙৰ জুমটোৰ ওপৰদি এটা গুণগুণনি ঢৌ বাগৰি গ'ল কি কৰিলোহেঁতেন কি কৰিলোহেঁতেন মনে মনে নিজকে নিজে প্ৰশ্ন কৰিছে সুহানে গুচি গ'লোহেঁতেন সেই দেশলৈ নিশ্চয় গুচি গ'লোহেঁতেন কাৰণ মই নিজেই এদিন তেনে সুযোগ পাই গুচি গৈছিলোঁ সুহানহঁতৰ মনত জন্ম হওঁ হওঁ হোৱা উত্তৰটোৱেই যেন মানুহজনৰ মুখেৰে প্ৰতিধ্বনি হৈ ওলাই আহিল মানুহবোৰৰ ওপৰ দি আকৌ এবাৰ গুণগুণনিৰ ঢৌ বাগৰি গ'ল গুচি যোৱাৰ আগতে মই এজন পেটে ভাটে খাই থকা মানুহ আছিলোঁ মোৰ দেউতা আছিল এজন খেতিয়ক মই তেওঁৰ লগত খেতিত কাম কৰিছিলোঁ দুবেলা দুমুঠি পেট ভৰাই খাবলৈ পোৱাটোৱেই তেতিয়া মোৰ কাৰণে ডাঙৰ কথা আছিল কিন্তু মোৰ সৌভাগ্য যে এদিন মই ঘটনাক্ৰমে এজন দেৱতাক লগ পালোঁ হয় এজন দেৱতা যি মোক আজি অৱস্থালৈ লৈ গৈছে তেওঁক দেৱতাৰ বাহিৰে আৰু কি বুলিনো অভিহিত কৰিব পাৰি আপোনালোকে কওক মানুহজন ৰ'ল শ্ৰোতাৰ মাজত উঠা গুণগুণনিৰ ঢৌ মাৰ যোৱাৰ পিছত আকৌ আৰম্ভ কৰিলে মোৰ লগত তেতিয়া কেইবাজনো বন্ধু আছিল দেৱতাজনে আমাক ক'লে যে তেওঁ বিদেশত থাকে কেইদিনমানৰ কাৰণে নিজৰ পুৰণি গাঁৱলৈ ফুৰিবলৈ আহিছে তেওঁ গাঁৱৰ মানুহবোৰকো তেওঁৰ দৰে ধনী হোৱাৰ পথ দেখুৱাব খোজে তেতিয়া মই তেওঁনো ক'ত থাকে কি কৰে সুধিলোঁ তেওঁ ক'লে তেওঁ থাকে প্ৰিন্স অব ৱেলছ নামৰ এটা দ্বীপদ তাত মানুহ কম কামৰ অভাৱ নাই তাত এদিন কাম কৰিলে যিমান ধন পায় আমাৰ ইয়াত ছমাহ কাম কৰিলেও সিমান নাপায় খোৱা বোৱা সকলোফালে সুবিধা আৰামেই আৰাম তালৈ যোৱাৰ পিছত তেওঁৰ জীৱনটো একেবাৰে সলনি হৈ গ'ল তাৰপিছত তেওঁৰ নিজৰ ভায়েকহঁতক লৈ গ'ল ভায়েকহঁতে অৱশ্যে কিছুদিন কাম কৰি উভতি আহিছে উভতি আহিলেও ইমান ধন লৈ আহিছে যে গোটেই জীৱন কাম নকৰিলেও চলি যাব এতিয়া তেওঁৰ নিজৰ কাৰণে কৰিবলৈ একো নাই সেইকাৰণে তেওঁ নিজৰ দেশৰ পৰা মানুহ নিবলৈ আহিছে যাতে তেওঁৰ দৰে নিজৰ দেশৰ দুখীয়া মানুহকেইজনমানে সুখৰ জীৱন লাভ কৰিব পাৰে আমি তেওঁক সুধিলোঁ তালৈ যাবলৈ হ'লে কি কৰিব লাগিব তেতিয়া তেওঁ ক'লে যে সাত বছৰ কাম কৰিম বুলি এখন চুক্তিত চহী কৰিব লাগিব সাত বছৰ কাম কৰাৰ কাৰণে তেওঁলোকে যিখিনি ধন মাহে মাহে দিব পাৰে তাৰে এমাহৰ ধন আমাৰ ইয়াত আমি এবছৰতো উপাৰ্জন কৰিব নোৱাৰোঁ সাত বছৰ কাম কৰাৰ পিছত আমি অপৰ্যাপ্ত ধন উপাৰ্জন কৰি দেশলৈ ঘূৰিও আহিব পাৰোঁ তাতে থাকি স্বাধীনভাৱে ব্যৱসায়ো কৰিব পাৰোঁ নিজৰ ইচ্ছা ঘৰলৈ ঘূৰি আহিলেও আমি যিমান ধন আনিম তাৰে আমি গোটেই জীৱন ভৰিৰ ওপৰত ভৰি তুলি খাই থাকিব পাৰিম মানুহজন ৰ'ল মানুহবোৰৰ মুখত আগতকৈ বেছি মেল খাই গৈছে তেওঁলোকে যেন পৰি দেশৰ সাধুহে শুনিছে মোৰ ভাগ্য ভাল আছিল যে মই তেওঁৰ কথা বিশ্বাস কৰিলোঁ মোৰ দুজন বন্ধুও তেওঁৰ কথা বিশ্বাস কৰিছিল বাকীকেইজনে বিশ্বাস নকৰিলে মই ভাবিছিলোঁ ঘৰত থাকিলেতো গোটেই জীৱন এনেকৈয়ে থাকিব লাগিব এবাৰ বাহিৰলৈ গৈ চোৱাত আপত্তি কি যদি মই সঁচাকৈয়ে ধনী হৈ উভতি আহোঁ মই মোৰ মা দেউতা মোৰ পত্নী আৰু ল'ৰা ছোৱালীক সুখে ৰাখিব পাৰিম সেয়ে মই সেই দেৱতাজনৰ লগত গুচি গ'লোঁ তাৰপিছত মোৰ কি হ'ল আপোনালোকে নিশ্চয় মোক দেখিয়েই ধৰিব পাৰিছে মই এতিয়াও তাতেই থাকোঁ পৰিয়ালৰ সকলোকে মই তালৈ লৈ গৈছোঁ মোৰ বন্ধু এজনে অৱশ্যে ঘৰলৈ ঘূৰি আহি মাটি বাৰী কিনি এজন জমিদাৰৰ দৰে জীৱন কটাইছে কেতিয়াবা মোৰ লগত ওলাব দেখুৱাই আনিম মোক সেই দেৱতাজনে কৈছিল মই যেনেকৈ মানুহক সহায় কৰিছোঁ তোমালোকেও পাৰিলে তেনেকৈ সহায় কৰিবা মানুহজন ৰ'ল সুহানে ইতিমধ্যে মানুহ ঠেলি ঠেলি গৈ মানুহজনৰ সন্মুখত উপস্থিত হৈছিলগৈ আমি যদি যাব খোজো কি কৰিব লাগিব এজনে সুধিলে সাত বছৰৰ কাৰণে চুক্তি কৰিব লাগিব বাকী মোৰ দায়িত্ব যোৱাৰ খৰচ খোৱাৰ খৰচ মোৰ অলপ ধন যোৱাৰ আগতে আগধন হিচাপে দি দিম ঘৰত দি যায় নিজৰ কাৰণে কিবা কিনে যি ইচ্ছা কৰিব পাৰে তালৈ গৈ যেতিয়া ধনী হৈ পৰিব তেতিয়া যদি ভাবে সেইখিনি ধন উভতাই দিম তেতিয়া দিব হাঁহিমুখে ল'ম তাৰ আগতে নহয় গুণগুণনি লাহে লাহে কলাহললৈ ৰূপান্তৰিত হ'ল বিভিন্নজনে বিভিন্ন মন্তব্য দিছে কিছুমানে মানুহজনক ঠগ আখ্যা দিছে কিছুমানে বিশ্বাস কৰিছে কিছুমানে বিশ্বাস অবিশ্বাসৰ দুমোজাত থিয় হৈ আছে লাহে লাহে বেছিভাগ মানুহ আঁতৰি গ'লগৈ ৰৈ গ'ল এমুঠি ডেকা ল'ৰা তাৰ মাজত সুহান আৰু শুই এনো আছিল ভিৰৰ পৰা আঁতৰি আহি মানুহজন এইবাৰ গছ এজোপাৰ ছাঁপ থিয় হ'ল দাস এজনৰ হাতৰ পৰা টোপোলা এটা লৈ তেওঁ চকলেট এমুঠি উলিয়ালে নিজে এটা মুখত ভৰাই বাকীবোৰ সকলোৰে মাজত বিলাই দিলে স্বৰ্গৰ অমৃত্যৰ দৰে সোৱাদ লগা চকলেট মুখৰ ভিতৰত গলি যোৱাৰ লগে লগে গলি গ'ল ডেকা ল'ৰাবোৰৰ মনবোৰ এঘাৰজন ডেকা ল'ৰাই যেতিয়া চুক্তি পত্ৰত চহী কৰিছে তেতিয়া আবেলি